হয় আমাৰ ইয়াত সদৌ অসম দেৱদামোদৰ সংঘৰ দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি চলি আছে আৰু অহা এই মাহৰে আমাৰ ফেব্ৰুৱাৰীৰ 11 তাৰিখ আৰু 12 তাৰিখ দুদিনীয়াকৈ ইয়াত কালদিস্থিত দেৱদামোদৰ সংঘৰ এই সত্ৰখনত অধিৱেশনখন মূল অধিৱেশনখন অনুষ্ঠিত হ'ব। 11 তাৰিখে ৰাতিপুৱা প্ৰভাত ফেৰীৰে এই কাৰ্যক্ৰমৰ আৰম্ভণি হ'ব। তাৰপিছত আমাৰ এটা বিশাল শোভাযাত্ৰা আছে সমগ্ৰ বৰক্ষেত্ৰিক লৈ। এই শোভাযাত্ৰাটো আমি স্থানীয় ৰাইজৰ উপস্থিতি কামনা কৰিছোঁ আৰু সদৌ অসমৰ দেৱদামোদৰ সংঘৰ যিসকল ভক্ত আছে এই ভক্তবান ৰাইজৰ উপস্থিতি আৰু তেখেতসকলকো নিমন্ত্ৰণ জনাইছোঁ। আৰু আমাৰ স্থানীয় যিবিলাক শাখা আছে সেই শাখাবিলাকে অবিৰতভাৱে ইয়াত লাগি আছে। আজি প্ৰায় 1.5 মাহ ধৰি ইয়াত সকলো লোকে, সকলো ধৰ্মাৱলম্বী লোকে উৎসাহৰে তেখেতসকলে শ্ৰমদান কৰিছে, দিনে নিশাই ইয়াত লাগি আছে। আৰু আমাৰ ইয়াত প্ৰায় 15,000ৰ ভক্তৰ একেলগে খোৱাৰ ব্যৱস্থা কৰা হৈছে। আৰু আমাৰ দ্বিতীয় দিনা কাৰ্যক্ৰমত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় উপস্থিত থাকিব। তেখেতৰ লগতে আমাৰ নলবাৰী জিলাৰ 2 মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ছাৰ আৰু জয়ন্ত মল্লদেৱ তেখেত উপস্থিত থাকিব। ইয়াৰ উপৰিও আমাৰ সাংসদ কুইন বাইদেউক, আমাৰ সাংসদ দিলীপ শইকীয়া ডাঙৰীয়াকে ধৰি অন্যান্য বিভিন্ন ৰাজনৈতিক দলৰো নেতা আমাৰ উপস্থিত থাকিব। আমাৰ স্থানীয় বিধায়ক দিগন্ত বৰ্মন ডাঙৰীয়াকো আমন্ত্ৰণ জনোৱা হৈছে, তেখেতেও উপস্থিত থাকিব বুলি আমি আশা ৰাখিছোঁ। আৰু আমাৰ এই মূল অধিৱেশনৰ সভাপতি শ্ৰীযুত নাৰায়ণ ডেকাদেৱৰ নেতৃত্বত আজি এই বৰক্ষেত্ৰী অঞ্চলৰ এখন সৰ্বাংগ সুন্দৰ সত্ৰখন এটা আটক ধুনীয়া অনুষ্ঠানলৈ গঢ়ি উঠিছে। গতিকে তেখেতৰ নেতৃত্বতো ভৱিষ্যতে এই অনুষ্ঠানটোৱে অধিক প্ৰাণ পাই উঠিব বুলি আমি আশা কৰিছোঁ। আৰু আমাৰ 12 তাৰিখে ৰাতি আমাৰ অসমৰ এগৰাকী সু গায়িকা মান তৰালী শৰ্মা বাইদেউ তেখেতৰ উপস্থিত থাকিব। তেখেতৰ কণ্ঠৰে এই মঞ্চ জীপা লৈ উঠিব। গতিকে আমাৰ সমূহ ধৰ্মপ্ৰাণ ৰাইজৰ লগতে যিসকল সাংস্কৃতিক প্ৰেমী ৰাইজ তেখেতসকলেও তৰালী বাইদেউৰ প্ৰগ্ৰেম উপভোগ কৰিবলৈ আমি মূল কমিটিৰ তৰফৰ পৰা নিমন্ত্ৰণ জনাই ষষ্ঠদশ দ্বিবাৰ্ষিক অধিৱেশনৰ আমাৰ প্ৰথম 11 তাৰিখ, 11 তাৰিখৰ প্ৰথম হ'ব আমাৰ প্ৰভাত ফেৰী, এইটো ৰাতিপুৱা 4 বজাত। তাৰপিছত আছে আমাৰ শুদ্ধিকৰণ, পৰিৱেশ শুদ্ধিকৰণ, সেইটো হ'ব আমাৰ 7 বজাত। আৰু ইয়াৰ পিছতে আমাৰ শোভাযাত্ৰা আৰম্ভ হ'ব আৰু শোভাযাত্ৰা আৰম্ভ কৰিব আমাৰ ভৱেন্দ্ৰনাথ শৰ্মাদেৱে। আৰু তাৰপিছতে বৃক্ষৰোপণ কাৰ্যসূচী আছে আৰু বৃক্ষৰোপণ উদ্বোধন কৰিব আমাৰ প্ৰীতম গোস্বামী, তেখেত সভাপতি আঞ্চলিক পঞ্চায়তৰ। আৰু ইয়াৰ পিছতেই যেতিয়া আমাৰ পাটবাউসী সত্ৰৰ পৰা ইয়াত বিভিন্ন ধৰণৰ সাংস্কৃতিক মন্দিৰত নামবিলাক পৰিৱেশন কৰিব তেওঁলোকে। আৰু ইয়াৰ পিছতেই আমাৰ প্ৰতিনিধি শিবিৰ মুকলি আছে আৰু প্ৰতিনিধি শিবিৰ মুকলি কৰিব আমাৰ নলবাৰী জিলা পৰিষদৰ সভাপতি ৰাতুল ডেকাদেৱে, নিতুল ডেকাদেৱে। তাৰপিছত আৰু বিভিন্ন কাৰ্যসূচী এনেকৈ চলি গৈ থাকিব। এইটো দুদিনীয়া আমাৰ 11-12 দুদিনীয়া কাৰ্যসূচী। মুখ্যমন্ত্ৰী মহোদয় আহিব আমাৰ 12 তাৰিখ দ্বিতীয় দিনা। ইয়াত এইবাৰ আমি আশা কৰিছোঁ প্ৰায় 15-20 হাজাৰ মানুহৰ আমি আশা কৰিছোঁ আৰু উপস্থিত হ'বই এইখিনি মানুহ। ভক্তসকলৰ কাৰণে আমাৰ যিটো দুপৰীয়াৰ আহাৰ লগতে আমাৰ প্ৰতিনিধিৰ বিভিন্ন ধৰণৰ আহাৰৰ ব্যৱস্থা কৰা হৈছে আৰু বাকী ভক্তসকলৰ কাৰণে দুপৰীয়াৰ আহাৰ আমি ব্যৱস্থা কৰিছোঁ ইয়াত থকাৰ ব্যৱস্থা। আৰু বিভিন্ন প্ৰতিনিধি আহিব বিভিন্ন জিলাৰ পৰা, ইয়াত থকা লোৱা থকা খোৱাৰ সকলো সুবিধা কৰি দিয়া হৈছে। বৰ্তমান আমি এতিয়ালৈ সুন্দৰ এটা সহযোগ আমি লাভ কৰিছোঁ আমাৰ বিভিন্ন শাখা সমিতিৰ পৰা, জিলাৰ পৰা বিভিন্ন সঁহাৰি আমি ইতিমধ্যে পাই আহিছোঁ আৰু সিদিনা আৰু যথেষ্ট সঁহাৰি পাম বুলি আমি আশা ৰাখিছোঁ।